মিউজিক মেহফিললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই আপোনালোকক প্ৰথম ভিডিঅ'টোত কৈছিলোঁ মই এটি জুবিনৰ গান আপোনালোকলৈ লৈ আহিম। হয়, মই জুবিনৰ অনামিকা এলবামটিৰ প্ৰীতিৰ অভাষে গানটি আজি আপোনালোকৰ আগত দাঙি ধৰিম গীটাৰত। আহক সকলোৱে মিলি জুলি চাওঁ। গানটো আছে এ মাইনৰ কৰ্ডত, তাতে আৰু কৰ্ড আছে এ মাইনৰ, চি মেজৰ, জি মেজৰ, এফ মেজৰ আৰু ডি মাইনৰ। এই কলকৃতিৰে গোটেই গানটো সম্পূৰ্ণ হৈছে। এতিয়া গানটো আমি ষ্ট্ৰিং পেটাৰ্ণ চাম আৰু ৰিদমটো, যিটো আমি অৰিজিনেল গাম, তাতে প্ৰথম প্ৰীতিৰ সুভাষে বুলি কওঁতে এনেদৰে বজায়, বা আমি ষ্টেজত অন্য ইনষ্ট্ৰুমেণ্টৰ লগত যদি একেলগে গাওঁ তেতিয়া প্ৰথম একদম ফৰ্মেলি গানটো আৰম্ভ কৰিবলৈ হ'লে আমি এনেকৈ গাব লাগিব, প্ৰীতি, এইটো আছে ৰিদমটো। কিন্তু যদি আমি নিজে ইণ্ডিভিজুৱেলি গীটাৰখনলৈ যদি গাওঁ চবকে তেতিয়া এনেকৈ হ'ব, প্ৰীতি প্ৰীতি কুমাখে, দম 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 এটাই দম দি প্ৰীতি। দ্বিতীয়টো সেইটো হৈছে এনেকে, মই দ্বিতীয়টোতে গোটেই গানটো গাই দেখাইছো, প্ৰীতি সুবাখে দুৱাই নিলেহি মোৰে ইয়োগাজীৱ পাহৰা গীত নামিছে অলকানন্দা,
আজিলৈ ইমানেই।